Hey guys, welcome to G20 blog. Saute mane 2023 borkho to shei hobo hol, kintu ahi ase 2024 son. Kintu ei 2023 or lastot aru 2024 or prothomot mane jito eta picnic khoa josh. Hey josh to kintu eibar karo dekha nai. Hore kintu bhai eibar tomar josh to na kibe eta. To hobo pare apunalake picnic khabo jabo bisari ase jage, kintu bhal eta picnic place bisari poa nai. To bhabisu aji apunalok eta dhunia picnic place eta dekhuai diu ekdom osorote mane jotni ki apunalokor poisa to komod hobo aru jaga to bahut osor hobo. Eitu video skip nokora एकदम हेखलके साइ दिकिबो कारण बहुत कम समयते एटा ভাল पिकनिक प्लेस আজি এই ভিডিওতত আপোনালোকে বিচাৰি পাবো আৰু এটা গৈছো আমি ধুনিয়া খেতি পথাৰৰ মাজেৰে আৰু এইফালে সাপৰে বেয়াৰ ফুলিলে একদম পুৰা হালদিয়া হৈ আছে আৰু আমাৰ এই খেতি পথাৰ বিলা কিবা এটা ভাল লাগি দিয়ক কাৰণ এবাৰ যদি হালদিয়া এবাৰ খনালি এবাৰ হেউজিয়া তো এনেকুৱা পথাৰৰ মাজেৰে ৰাস্তা একদম মানে আল্টিমেট লাগে ফেলা আমার লগত যাব মিনময় পাগল তো মানে এই পাগলটক এই কারণে লগত লৈ যাও কারণ ইয়াত দেহত এটা মানে এনার্জি আছে হেতু এনার্জি ইটা আপোনালোকে নাপায় ই যেতিয়া মানে ক্যামেরা অন করব তেতিয়া মানে সেই এনার্জি তো আহি যায় তো এই কারণে মানে ইয়াক লগত লৈ কেনে ভাল লাগে চলন ভালো আসুরা আলাক করতে ও খাবাসা করতে তো দেখিলে ইয়ার এনার্জি তো এনেকো এনাৰ্জিৰ প্ৰত্যেকটা ভিডিওতে আপোনালোকে দেখা পাব আৰু এটা ব্লক মেইন জাগাটো লৈকে তো ফাইনালি আমি আহি পালো মেইন ডেস্টিনেশন তো লৈকে যিটো মানে পিকনিক স্পট আপোনালোকক কৈছিলো ভালাটা পিকনিক স্পট দেখুৱাম বুলি তো এইটো হৈছে পাগলাদিয়া ৰিজৰ্ট তো আপোনালোকে ইয়াৰে নামটো শুনি নাভাবিব যে এইখন এখন ৰিজৰ্ট বুলি এইখন এখন সম্পূৰ্ণ পিকনিক স্পটে হয় কাৰণ ইয়াৰে যিখিনি ওচৰে বাজৰে মানুহ আছে সেই মানুহখিনি মানে ইয়াতে আহি ধুনিয়াকৈ পিকনিক এটা কৰে কাৰণ বাইৰৰ মানুহখিনিটো নাজানে এই ৰিজৰ্টখনৰ বিষয়ে বা এই পিকনিক স্পটৰ বিষয়ে তো সেই কাৰণে ভাবিছো আজি আপোনালোকক মানে একবাৰ ভাল দৰে এই পিকনিক স্পটটো দেখুৱাই দিও যাতে আপোনালোকে ইয়াতে এই ভাল এটা পিকনিক খাব পাৰে মানে আমাৰ হাওতে মানে বহুত বেছি দেৰি হৈ গল তো চাহ পাৰে একদম মানে গধূলা হৈ গৈছে আৰু গধূলাৰ পৰিৱেশটো চাহ পাৰে কি ধুনীয়া এটা নাজাৰা চাৰিও পিনে ইয়া সানসেট এটা দেখা পাব চাহ পাৰে কি ধুনীয়া এটা নাজাৰা আৰু এতিয়া বলক এই ৰিজৰ্টখন সম্পূৰ্ণ ভাল দৰে আপোনালোকক দেখুৱাই দিও আৰু ৰিজৰ্টখনৰ প্ৰথম সোমোৱাৰ লগে লগে আপোনালোকে খেৰৰে পজা দুটা দেখা পাব আৰু ঠিক আগতে এটা ধুনীয়া ফুলৰে এইটো এটা গেট দেখা পাব আৰু এই গেটটোৰে একদম মানে বাহিৰ ওলালে এটা ধুনীয়া নেচাৰ বিউটি এটা আপোনালোকে দেখা পাব ওয়াও জাস্ট লুকিং লাইক এ ওয়াও আৰু মানে ইয়াতে এটা বা দুটা খেৰৰে বনোৱা ঘৰ নাই তো এনেকুৱা কৈ মানে বহুত গীতে আছে এইটো এটা আৰু আগৰ পিনে আছে চাংঘৰ তো মানে এইটো আছে চাংঘৰটো আৰু এতিয়া ওপৰলৈকে উঠি গৈছো ধুনিয়াকৈ বাহৰে মানে মজবুতকৈ বনাইছে এই চাংঘৰটো যাতে কোনোবাই উঠিলে ভাঙি নপৰে আৰু মিনময় মাধৱে পুৰা ব্লক বনাই আছে আৰু আগৰ পিনে আপোনালোকে দেখিব চাৰিও পিনে গছ-গছনি আৰু আগৰ পিনে এইটো পাগলাদিয়া নদী তো এইটো আছে পাগলাদিয়া নদীটো আৰু এই পাগলাদিয়া নদীৰ ওচৰতে মানে এই পিকনিক স্পটটো মানে ধুনিয়াকৈ বনোৱা হৈছে আৰু এই যিটো পাগলাদিয়া নদী দেখিছে এই নদীৰ ওপৰৰে মানে এখন দলং আছিলে সেই দলংখন মানে বানপানীতে উটুৱাই লৈ গ'ল কিন্তু যদি দলংখন থাকিলে তো এই দলংখন পাৰ হৈ সেই বোগা মাটি কিন্তু মানে চৰত পিকনিক খাব পাৰি আৰু আগৰ পিনে যে এইবিলাক মানুহ দেখিছে তো ইয়াতে মানে আজি পিকনিক খাব আহিছে আৰু এতিয়া এই ৰিজৰ্টখনৰ এটা ধুনীয়া চিনেমেটিক শ্বট দেখুৱাই দিছো আপোনালোকক তো ভালদৰে চাওক আমাৰ যিহেতু আহতে মানে বহুত বেছি গধূলা হৈ গ'ল মানে আন্ধাৰ হৈ গ'ল চাৰিও পিনে চাব পাৰে আন্ধাৰ হৈ গৈছে তো সেনা মাতা ভালদৰে মানে আপোনালোকক দেখুৱাব পৰা নাই কিন্তু একদম মানে বিদ্যা সঁচাকৈ কৈছোঁ এই ৰিজৰ্টখনত আহি কেনে বহুত বেছি ভাল লাগিছে কাৰণ আমি যিখিনি দেখিছোঁ তো বহুত বেছি ভাল লাগিছে আৰু এনেকুৱা ঠাইত মানে পিকনিক খাই সদায় বেছি ভাল লাগে আৰু ফেমিলিৰ লগত কাৰণ ওচৰতে আছে পাগলাদিয়া নদীটো আৰু চাৰিও পিনে ধুনীয়া খেতি আছে তো সৰু ল'ৰা ছোৱালী আহিলে মানে খেতিৰ বিষয়ে কিছুমান কথা জানিব পাৰিব ইয়াতে আৰু এইবিলাকত থাকে বেহাৰ খেতি কৰিছে আৰু এই যেতিয়া বেহাৰ খেতিৰ ফুল ফুলিব তেতিয়া আৰু বেছি ভাল লাগা হ'ব কাৰণ চাৰিও পিনে একদম সোণালী হালদিয়া হৈ পুৰা ৰঙীন হৈ পৰিব আৰু এনেকুৱাকৈ চাৰিও পিনে একদম কলৰ পুলি আছে তামোলৰ পুলি আছে মানে গোটেইখিনি খেতি আছে আৰু ইয়াতে এই আগৰ পিনে মানে বেঙেনাৰ খেতি আছিলে তো এতিয়া যিহেতু আন্ধাৰ হৈছে মানে ভালদৰে দেখুৱাব পৰা নাই আৰু ইয়াতো মানে কিছুমান খেতি কৰিছে তো দিনত আহিলে মানে এইবিলাক গোটেই গমেই পোৱা যায় আৰু এইবিলাক যে দেখিছে সম্পূৰ্ণ খালী ঠাই হয় ইয়াতে মানে জাগাৰ কোনো অভাৱ নাই আপোনালোকে সৰু গাড়ী এনে ডাঙৰ গাড়ী এনে বক্সৰ গাড়ী এনে তো যি গাড়ী এনে মানে লৈ আহিব পাৰে আৰু লগতে ইয়াতে মানে চৌকাও বনাই আছে তো চৌকা বনাব লাগে কোনো প্ৰয়োজন নাই ইয়াতে আহি জুই চুই ধৰিলে আৰু যদি লগত সৰু ল'ৰা ছোৱালী লৈ আহে তো এইবিলাকত মানে খেলিব পাৰে আৰু আগৰ পিনে আছে ধুলনি তো সকলোকে গুড মৰ্ণিং যোৱাকালি পাগলাদিয়া ৰিজৰ্টৰ পৰা আহিলোঁ আৰু বহুত বেছি মানে ভাগৰ লাগিছিল তো সেইকাৰণে ৰাতি একদম শুই গ'লোঁ বেলেগ আকৌ ভিডিঅ' বনোৱা নাই আৰু ৰাতিপুৱা শুই উঠি এটা কথা গম পালোঁ যে আমাৰ ওচৰত দাদা এজনে বোলে গৰু চুৰ কৰি নিলেহে কোনোবাই তো কি কম আৰ আমাৰ অসমখানত কি হব ধৰিছে আজি কি গৰু চোৰ কালি ছাগল চোৰ মানে তিৰি চোৰ এই চোৰবিলাকক যদি কেতিয়াবা চোৰ কৰি থকা দেখা পায় ঘৰি বান্ধিলৈ এই ফুলকা বাহাৰে মানে একদম কোবাই থাকিব লাগে তাৰ পিছতহে মানে পুলিচ মাতি 10 15 বছৰ মানে জেলত ৰাখি থব লাগে তেতিয়া এ মানে ইয়াতে সুৰ কৰা বন্ধ কৰি দিব এটো হৈছে মানে আমাৰ গোহালি ঘৰটো আৰু গোহালি ঘৰটোৰ পিছফালে মানে বেৰাখান গতে সম্পূৰ্ণ ভাঙি গৈছে তো এইখন মানে দিব লাগে এতিয়া হলে কোন কেতিয়া সুর হুমাই ৰাতি একদম কি বস্তু লৈ যায় কোনো পাত্তা নাই আইখানো মানে ইয়াতে থৈ দাও ৰাতি হলে আৰু ইয়াতে ছাগলী পোৱালি কেইটামান থাকে আৰু আমাৰ ঘৰৰ কিছুমান সামগ্ৰী মানে ইয়াতে ভিতৰত হুমাই থৈ দিও মানে জলদি জলদি বেৰাখান দিব লাগে আৰু ইয়াতে কামি কাটি থৈ আছে ধুনিয়া কৈ এতিয়া আমি বেৰাখান দিম আমাৰ মাধৱ ভাইৰ লগত দিয়কতে আজি ভিডিওটো ইয়ালৈকে আছিলে তো যদি ভিডিওটো চাই ভাল পালে প্লিজ লাইক কমেন্ট শেয়ার এন্ড সাবস্ক্রাইব কৰিবলৈ নাপাৰিব আৰু যদি কোনোবাই পিকনিক যাম বুলি ভাবি আছে তো মকৈ একবাৰ জনাবচোন কি যদি ময়ো আপোনালোকৰ লগত পিকনিক খাবলৈ যাওয়ে একেলগে তো থ্যাংক ইউ বাই বাই জয় আই অসম।